নমস্কাৰ এই মুহূৰ্তত মই উপস্থিত আছো গুৱাহাটী স্থিত সচলৰ ধৰ্ণাস্থলীত আৰু ইয়াতে আপুনি দেখিব পাৰিছে মোৰ পিছত আজিৰ পৰা আকাশুৱে 100 ঘণ্টীয় এক ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু তেওঁলোকৰ বিভিন্ন দাবীৰে এই ধৰ্ণা কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে 100 আৱৰ্স অফ হাংগাৰ ষ্ট্ৰাইক তো ইতিমধ্যে তেওঁলোকৰ কিছু বিষয়ববীয়াৰ লগত আমি চাওক আমি সহজ সৰল কুজৰাজ বংশীখিনিয়ে আজি 33টা বছৰে কত কুজৰাজ বংশী স্বাধীনতা ঠাই আমি আমাৰ জনজাতিটো জনজাতিৰ মৰ্যাদা আৰু পৃথক ক্ষমতাপুৰ ঘূৰাই পঠিয়া আমি নতুন ক্ষমতাপুৰ ৰাজ্য বিচাৰি আন্দোলন কৰা নাছিলে আমাৰ যিটো ঐতিহাসিক ক্ষমতাপুৰ আছে ইতিহাসে কয় ইতিহাসত লিপিবদ্ধ আছে যে ঐতিহাসিক ক্ষমতাপুৰখন আমাক ঘূৰাই লাগে যিখন ক্ষমতাপুৰ 1949 চনৰ 28 আগষ্ট তাৰিখে ভাৰত চৰকাৰৰ লগত চামিল হৈছিলে আৰু তেতিয়া চুক্তিবদ্ধ হৈছিলে যে ভাৰতত বাস কৰা কোচ ৰাজবংশীসকলৰ যিখিনি সমস্যা বা যি ধৰণে চাব লাগে সেইখিনি সকলো ধৰণৰ দাবী তেওঁলোকে পূৰণ কৰিব কিন্তু আজি দেখা পাইছোঁ কোচ ৰাজবংশীসকলে সকলো দিশতে পিছপৰা যাৰ কাৰণে কোচ ৰাজবংশী ছাত্ৰসন্থাই 33টা বছৰে আমি দাবী উত্থাপন কৰিছোঁ আমাৰ ক্ষমতাপুৰখন ঘূৰাই লাগে আমাক জনজাতি জাতিকরণৰ মৰ্যাদা পুনৰাই দিব লাগে কিন্তু আজি এটাৰ পিছত এটা আগতে কংগ্ৰেছ চৰকাৰ আছিলে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে তাৰপিছত 1914 চনত যেতিয়া বিজেপি চৰকাৰ আহিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমত আহি তেওঁৰ ডিঙি ফুলাই ফুলাই কৈছিল যে আমাৰ যদি বিজেপি চৰকাৰ হয় তেতিয়াহ'লে আমি 6 মাহৰ ভিতৰতে কোচ ৰাজবংশীসকলৰ সমস্যাখিনি আমি সমাধান কৰিম কিন্তু আজি তেওঁলোকৰ দুটা কাৰ্যকাল শেষ হওঁ অৱস্থা অন্তিম পৰ্যায় কিন্তু আজি কপটি তেওঁলোকে আমাৰ সমস্যাখিনি সমাধান কৰিব নোৱাৰিলে তেওঁলোকৰ প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ গ'ল এতিয়া আকৌ নিৰ্বাচন আহিছে তেওঁলোকে আকৌ ফুটুকাৰ ঘৰিয়ালৰ চকু পানী টুকিব আকৌ ক'ব যে তোমালোকক আমি এইবাৰ চৰকাৰ আহিলে আমি আকৌ তোমালোকক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিম কিন্তু কথা হ'ল আমাৰ দাবী হ'ল লোকসভা নিৰ্বাচনৰ আগতে আমাৰ জনজাতিৰ মৰ্যাদা প্ৰদান কৰিবলৈ কেনেকৈ কৰিব সেইটো তেওঁলোকৰ কথা কাৰণ অসমত তেওঁলোকৰ চৰকাৰ কেন্দ্ৰ তেওঁলোকৰ চৰকাৰ গতিকে লোকসভা নিৰ্বাচনৰ আগতে যিকোনো অধ্যাদেশ জাৰি কৰি হ'লেও অসমৰ কোচ ৰাজবংশীখিনিক জনজাতিকৰণৰ মৰ্যাদা দিব লাগিব অন্যথা তেওঁলোকক এই যি আমাৰ 24ৰ নিৰ্বাচন আহি আছে এই নিৰ্বাচনত আমি তেওঁলোকক উৎখাত কৰাৰ কাৰণে আমি অসমৰ ইমূৰৰ পৰা সিমূৰৰ প্ৰত্যেকটো জিলাত আমাৰ জনগোষ্ঠীটোৰ মাজত সজাগতা সভা আমি আৰম্ভ কৰিম লগতে আমি এটা সিদ্ধান্ত লৈছোঁ আজি এই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে আমাৰ মোৰ কাৰ্যকালত কোনো ধৰণৰ আন্দোলন কাৰ্যসূচী নাই আমাক বাধা কৰিছিলে যে তোমালোকে আন্দোলন কৰিব নালাগে তোমালোকৰ সমস্যাখিনি আমি সমাধান কৰি দিম কিন্তু আজি কপতি তেওঁলোকে আমাৰ আলোচনাত নামাতিলে তেওঁলোকক আমি দাবী উত্থাপন কৰিছিলোঁ যে আপোনালোকে টিকনীয়া এটা বৈঠক আহ্বান কৰক কিন্তু আজিলৈকে নকৰিলে যাৰ পৰিপ্ৰেক্ষিতত আমি আজি অন্নখনৰ দৰে কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ ইয়াৰ পৰা গৈ আমি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ আৰু যিটো উত্তৰ পূৰ্বাঞ্চলত প্ৰৱেশ কৰা যিটো আমাৰ শ্ৰীৰামপুৰ গেট আৰু ছাগলীয়া গেট সেই গেট দুটা আমি অনিৰ্দিষ্ট কালৰ কাৰণে বন্ধ কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ লগতে এই যে 24ৰ লোকসভা নিৰ্বাচনৰ কাৰণে তেওঁলোকে যিসকল নিৰ্বাচনী সভা সমিতি তেওঁলোকে অসমত পাতিব সেই সভা সমিতিসমূহত আমি কোচ ৰাজবংশী ছাত্ৰ সন্থাই য'ত নিৰ্বাচন সভা পাতিব সেই সভাতে আমি প্ৰতিবাদ বিভিন্ন ধৰণৰ প্ৰতিবাদ কৰিবৰ কাৰণে আমি বাধ্য হ'ম আৰু কোচ ৰাজবংশী জনগোষ্ঠীক তেওঁলোকৰ যাতে আমাক ভোট বেংক হিচাপে ব্যৱহাৰ কৰিব নোৱাৰে তাৰ কাৰণে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আমি সজাগতা সভা সৃষ্টি কৰিম আৰু তাৰ ইয়াৰ পৰিৱৰ্তে বিজেপি চৰকাৰখনৰ 24 চনত আমি উৎখাত কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিম এটা প্ৰশ্ন আছিলে কোচ ৰাজবংশী জনগোষ্ঠীৰ পৰা ফণী ভূষণ চৌধুৰীৰ দৰে জ্যেষ্ঠ বিধায়ক আছে জনজাতিকৰণৰ বিষয়টোত তেওঁলোকৰ ভূমিকা কেনেধৰণৰ বুলি ভাবে চাওক এতিয়া ক'ব গ'লে আমাৰ নিজৰে লাজ লাগে তেওঁলোকে যে কোচ ৰাজবংশী জনগোষ্ঠীৰ হয়নে নহয় আমাৰ কেতিয়াবা সন্দেহ হয় আজি ফণী ভূষণ চৌধুৰীৰ দৰে মানুহ অসম কংগ্ৰেছৰ সময়তো আছিলে কংগ্ৰেছ সময়তো তেওঁ কেইবাজনো বিধায়ক আছিল তেওঁলোকে অকল টিকেটৰ কোটাটো ল'বৰ কাৰণেহে তেওঁলোকে কোচ ৰাজবংশী পৰিচয় দিয়ে তেওঁলোকে আজিলৈকে বিধানসভাত উত্থাপন নকৰিলে যে কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিব লাগে তেওঁলোকে এবাৰ প্ৰশ্ন নকৰিলে যে কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ মৰ্যাদা কিয় দিয়া নহ'ল তেতিয়াহ'লে আমি কেনেকৈ ভাবিম যে তেওঁলোকে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ প্ৰতিনিধি আমি তেওঁলোকে কোচ ৰাজবংশীৰ বিৰোধী প্ৰতিনিধি হিচাপেহে আমি তেওঁলোকক স্বীকৃতি দিব বিচাৰোঁ কাৰণ তেওঁলোকে আজিলৈকে এটা মাত নামাতিলে তেওঁলোকে আজিলৈকে কোচ ৰাজবংশীসকলক কোনো পৰামৰ্শ নিদিলে তেওঁলোকে অকল টিকেটটো ল'বৰ কাৰণে যিহেতুকে কোচ ৰাজবংশীৰ পৰা কোটা এটা থাকে সেই কোটাৰ মানে তেওঁলোকে টিকেটটো লৈ তেওঁলোকে হয় ছাৰ তেওঁলোকৰ ভৰি চেলেকি থাকিব পাৰে কিন্তু কোচ ৰাজবংশী ছাত্ৰ সন্থাই কোনো ৰাজনৈতিক দলৰ ভৰি চেলেকি নাথাকে সি যিকোনো ৰাজনৈতিক দলে হয় আমাৰ কোনো ৰাজনৈতিক দল আমাৰ শত্ৰু নহয় কিন্তু কোনো ৰাজনৈতিক দল আমাৰ মিত্ৰ নহয় আমাৰ কোচ ৰাজবংশীসকলক যোনে সুবিধা প্ৰদান কৰিব আমি তেওঁলোকক আমিও তেওঁলোকৰ সুবিধাখিনি আমি দিবৰ কাৰণে বাধ্য হ'ম